তুমি ড্রিংক কৰি আইছা কিয়? বেবি কি হল রাকি উইসা আক্রম হয় নাই নাকি তোমার আর বেবি তোমার হে সাকরিনি জনি তোমার অসর বাহিব চেষ্টা করিছে নাকি ওহ প্লিজ বেবি হে যদি খনকালে আতল করা না তুমি মোর মোবাইল এদিন টাচ নকৰিবা নহলে কথা বেয়া হৈ যাব কিন্তু জিতু মই যাও আৰু তুমি তোমাৰ হে গাৰ্লফ্ৰেণ্ডজনীৰ লগত সুখত থাকিবা আৰু তুমি তোমাৰ কেয়াৰ ল'বা হেল্ল' শুনা ধুনু তাই গুচি গ'ল আজিৰ পৰা তোমাৰ আৰু মোৰ মাজত কোনো নাই তুমি আহা না আৰে দাদা তুমি সেই থাৰ্ড ক্লাছ ছোৱালীজনীৰ কাৰণে নবক গুচি যাবলৈ কৈছা তাই বহুত ল'ৰাৰ লগত এনেকুৱা গেম খেলিছে এয়া চোৱা প্ৰুফ নবৌ তুমি এতিয়া ঘৰলৈ উভতিয়া দাদা এতিয়া অনুতপ্ত হৈছে সি পাগলৰ দৰে ঘূৰি আছে